So hello guys, মই সনু মই আজি আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ আধাৰ বেংক একাউণ্টৰ আধাৰ কাৰ্ড লিংক আছে নাই চাব পাৰিব। তো সো ভিডিওখন ষ্টাৰ্ট কৰোঁ। তো প্ৰথমে আপোনালোকে আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰখন ওপেন কৰি ডেস্কটপ মোডত কৰি ল'ব। प्रथमे आपनालोक क्रोम ब्राउजारखन ओपन करी डेस्कटप मोडत কৰি লব। তাৰ পাছত ইয়াত টাইপ কৰিব উদয় UIDAI সব আহি গৈছে। ইয়াত আপুনি ইন্টাৰত ক্লিক কৰিব। সব আহি গৈছে। ইয়াত প্ৰথমে আপোনালোকে আধাৰ সাৰ্ভিসত ক্লিক কৰিব। এখন চাওক আধাৰ সাৰ্ভিস। ইয়াত আপোনালোকে ক্লিক কৰিব। তাৰ পাছত ইয়াত পাব আপুনি আধাৰ লিংক স্ট্যাটাস ইয়াতে আপোনালোকে পাব চেক আধাৰ বেংক লিংকিং স্ট্যাটাস। তো ইয়াত ক্লিক কৰিব। তাৰ পাছত মুছৰ এজন আছে তাৰ আধাৰ কাৰ্ডখন দি চাম বাৰু তাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো লিংক আছে নাই তাত গম পোৱা যাব। এখন ইয়াৰ আধাৰ নাম্বাৰ আৰু আমি ক্যাপচাৰ বহুৱাই লৈছো। প্ৰথমে সেম টু সেম আপুনি সেন্ড OTP ক্লিক কৰিব। চাওক আপোনাৰ যিখন স্ট্যাটাসত আহি যাব আপোনাৰ মেছেজখন আহি যাব। ইয়াত আপুনি মেছেজটো সেম টু সেম ফিল আপ কৰিব। ইয়াত তো মই মেছেজটো চাই লৈছো। প্ৰথমে খুলি আহিলে কপি কৰি লৈছো মই। তাৰ পাছত ইয়াত আহি পেস্ট কৰি লৈছো সাবমিট মাৰি দিছো। তাৰ পাছত চাওক মোৰ ইয়াৰ একাউণ্টত লিখা আছে your Aadhar is not linked to bank। মানে আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডখন লিংক নাই। তো আপুনি বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডখন লিংক নাই তো আপুনি কেনেকুৱা লিংক কৰিব এইটো মই নেক্সট ভিডিওত দেখাই দিম গৈ। তো এতিয়াৰ পৰা ইমানলৈকে।